নমস্কাৰ, মই ভাস্কৰে মই এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বহুত টেনশ্যন লৈ আছিলা চাগে তোমালোকে যে এপইণ্টমেণ্ট লেটাৰ আহিব নাই। আজি বহুতৰে আহিছে আৰু চবতকৈ বেছিকৈ টেনশ্যন লৈ আছিলে, বহুত মানুহে লৈ আছিলে। তো আজি ফাইনেলি পাই বহুত হেপী। তো এখন মই চেম্পল দেখাই দিছোঁ, এখন এগৰাকী কেণ্ডিডেটৰ আহিছে। তো ইয়াতে তাইৰ আছিলে 17 নৱেম্বৰ 2 বজাত মাতিছে পাঞ্জাৱীত, যোনটো আমাৰ আছাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ অফিচ আছে, তাত যাব লাগিব। তাত গোটেইখিনি চাইন টাইন কৰিব লাগিব, লগতে অৰিজিনেল কপিজবিলাক, মাৰ্কশ্বীট, ঠিক আছে, ৰিলিজ লেটাৰটো বাৰে বাৰে লিখিয়ে দিছে, ঠিক আছে, আৰু লগতে কাষ্ট চাৰ্টিফিকেট এইবিলাক লৈ যাবা, লগতে তোমালোকে ভোটাৰ আইডি হওক বা এনেকৈ আইডি প্ৰুফ লৈ যাবা, ঠিক আছে, গোটেইখিনি বস্তু লৈ যাবা। আৰু ইয়াত বোল্ড লেটাৰত বাৰে বাৰে লিখি থৈছে যে তোমালোকে কিনিব লাগিব ৰিলিজ লেটাৰটো ল'ব লাগিব। তো ৰিলিজ লেটাৰটো নোলাগে, নাযাবা, পিছত এনেই হাৰাচমেণ্ট হ'ব, ৰিলিজ লেটাৰ নিনিলে জইন কৰিব নিদিব। তো সেইটো মনত ৰাখি ল'বা। আৰু তোমালোকে এটা কাম কৰিব পাৰা, তোমালোকে ইয়াৰ এটা প্ৰিণ্ট আউট ওলাই পেলাই যেতিয়া জইনিং কৰিব যাবা ইয়াত তোমালোকে চাইন কৰি এটা কপি জমা দি দিবা, নহ'লে আৰু এটা কাম কৰি থ'ব পাৰিবা, তোমালোকে এখন প্ৰিণ্ট আউট লৈ ইয়াতে চাইন কৰি স্কেন কৰি তোমালোকে আকৌ ASRLMলৈকে তোমালোকে মেইল বেক কৰি দিবা, ৰিভাৰ্ট বেক কৰি দিবা, ঠিক আছে, দুটা কাম কৰি থ'ব পাৰা। চ' যিসকলে পালা তো কংগ্ৰেচুলেশ্যন, যিসকলে নাই পোৱা টেনশ্যন ল'ব নালাগে, আহি আছে এটাকৈ। তো তাকে কৈ ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ। ধন্যবাদ, পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে।